ফেলে আদা ৰসুন পিয়াজ কাটি থৈছোঁ, নিউট্ৰেলাৰ মানে গৰম পানী তিয়াই থৈছোঁ, কচু বইল কৰি থৈছোঁ আৰু এফালে ৰঙালাও ধুনীয়াকৈ কাটি থৈছোঁ। আৰু ইমানখিনি আইটেম কিহৰ কাৰণে ৰেডি কৰি আছোঁ ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষৰলৈকে চাই থাকিব। নতুন কোনোবা সদস্য চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বিশেষ আলহী অহা কথা আছে গতিকে গোটেই বুঢ়া দৰা দৌৰিকৈ ঘৰৰ কাম চাম কৰি আজৰি হৈ ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ খানা বনাবলৈ বুলি পাকঘৰত সোমাইছোঁ। এতিয়া এটা এটাকৈ বনাই থাকিম, ফাইনেল কোন কোন আহিছে কি কি বনালোঁ সকলোখিনি আপোনালোকক দেখাই থাকিম। ব'লক, এফালে পুৰা কোমোৰা হাঁহৰ মাংস আৰু এফালে কচু দিয়া কণবিলাহীৰ লগত পুৰা দালি উতলি আছে আৰু আনফালে মাছৰ তৰকাৰী হৈ গ'ল, চব্জি হৈ গ'ল, গোটেইখিনি হৈ গ'ল। মাছৰ তৰকাৰীটো অকণ দেখাই দিওঁ এইফালে। এয়া মাছৰ একদম ধুনীয়া তৰকাৰী বনাই থৈছোঁ আৰু এইফালে চব্জি আছে। একদম ফাইনেল আপোনালোকক দেখাম, পুৰা লাগি আছোঁ অকলে অকলে গোটেইখিনি আইটেম বনাই আছোঁ। আহি গৈ পাবলৈ হৈছে আৰু আলহী, সেইকাৰণে মই ধামধুমকৈ কামখিনি কৰি আজৰি হৈ লওঁ বুলি ভাবিছোঁ। তো আপোনালোকেও চাই থাকিব দেই, একদম লাষ্টত দেখাম কি কি বনালোঁ। তো ফাইনেলি মোৰ আলহী অহা কথা আছিলে, আলহী দুগৰাকী আহিছে আৰু এগৰাকী আহিবলৈ বাকী আছে। আৰু এয়া হৈছে আমাৰ নতুন ফ্ৰেণ্ড হয়, এফালে তুলিকা আৰু এফালে প্ৰতিশ্ৰুতি। নমস্কাৰ। আজি আমাৰ ঘৰত ন, এতিয়া এয়া চাহ দিছোঁ খাবলৈ আৰু পোৱালিকেইটা কি কৰিছে অকণ দেখাই দিছোঁ। এক ছেকেণ্ড, এয়া চোৱা, চনা হাই কৈ দিয়া, তোমালোকে হাই কৈ দিয়া। ক'ত আহিলা, ক'ত আহিলা ধূপজ্যোতি, ক'ত আহিলা? ক'ত ক'ত আহিলা? এহঁতে খুব ফূৰ্তি পাইছে আজি স্কুল বন্ধৰ পৰা, আজি এনেকে লগ পাইছে সিহঁতে। খেলি থাকা, অ'কে এনজয়, অ'কে কৈ দিয়া। ইয়াতে দেৰিকে আহিছে, বহুত দেৰিকে আহিছে তাই আৰু এতিয়া ল'ৰাকো নোখোৱাই বোলে দেৰিকে খোৱাব। আহি পাই একো খোৱা নাই, চাহ কাপো নাখালে। এয়া নমি নতুন ফ্ৰেণ্ড আৰু এইফালে পোৱালিকেইটাক দি দিছোঁ একদম। কেনেকুৱা হৈছে কৈ দিয়া, টেষ্টি হৈছে কৈ দিয়া, টেষ্টি হৈছে, খোৱা দেই। কি কি খাইছা? ইয়াতো আজি ক'বই নালাগে, কিমানবাৰ গেটৰ পৰা অহা যোৱা কৰিছে, ঠিকানা নাহি কেতিয়া আহিব লাগিছোঁ। এয়া একদম ধুনীয়াকে খুৱাই দিছে আৰু এইফালে সোমাই। অংশু কি কৰিছা, অংশু কি কৰিছা? এই নাখাই ভাত চাত, কি কৰিছা কোৱা কোৱা? বৰ ফাইনেলি ইহঁতক ভাত খাজ খুৱাবলৈ বুলি ডাইনিঙত বহাইছোঁ আৰু আপোনালোককো দেখাই দিওঁ কি কি আইটেম বনালোঁ মই। মানে খুব লৰালৰি হ'ল আজি অকলে অকলে। এইফালে মাছৰ তৰকাৰী, এফালে মাংস হাঁহৰ মাংস কোমোৰা দি আৰু কচু দি দালি, এফালে চব্জি, এয়া তিল দি সৰু আলু চব্জি আৰু এয়া শুকান মাছৰ চাটনি, এফালে আচাৰ। এনেকৈ কৰি ডাইনিংখন অকণমান ধুনীয়াকৈ দেখাই দিছোঁ আৰু ইহঁতক খাবলৈ বুলি দিছোঁ। এতিয়া কেনেকুৱা পাই ক'বা আৰু খাই পিনে? মই খালোৱে, বহুত টেষ্টি হৈছে, সৰু আলুটো টেষ্ট কৰিছিলোঁ, বহুত টেষ্টি হৈছে। হয় নেকি, থেংক ইউ, খোৱা দিয়া। তো ময়ো লগতে বহি লওঁ আৰু খাবৰ কাৰণে আৰু পোৱালিকেইটা অকণমান চাই লওঁ, এটি ঠিকেই আছে বাৰু, খেলি আছে। তো এতিয়া খাই লওঁ, তোমালোকে উৎপাত নকৰিবা দেই, দেখা খাবলৈ ৰেডি হৈ গ'ল, একদম ঘৰলৈ যাওঁ, ঘৰলৈ যাওঁ, হয় নাই? আকৌ আহিবা নে, আকৌ আহিবা, আকৌ আহিবা, বাই বাই, বাই বাই, আকৌ আহিবা দেই। অঁ যাম যাম, একদম প্ৰিন্সি। এয়া ইহঁতে যাবলৈ বুলি ওলাইছে, কি পালে কি নাপালে নাজানো, খাই বৈ এতিয়া ধুনীয়াকৈ যাবলৈ বুলি ওলাইছে আৰু। ঠিক আছে, থেংক ইউ, আকৌ আহিবা, এনেই হ'লেও আহিবা আৰু। একদম চাইকেল লৈ আহিছে একদম পুৰা। বাই বাই।